हेलो फ्रेंड स्वागतम जानाइছো हाइफाई प्रो यूट्यूब चैनेलर आन এটা নতুন ভিডিও লৈ फ्रेंड আজিৰ এইটো ভিডিওত আমি জানিম যে পেন কাৰ্ডখন অনলাইনত কেনেদৰে এপ্লাই কৰিব পাৰো फ्रेंड আপুনি যদি পেন কাৰ্ডখন অনলাইনত এপ্লাই কৰিবলৈ যায় তেন্তে তাত বহুত ডকুমেন্টস আপলোড কৰিবলগীয়া হয় আৰু এইবোৰ পিছত পেন কাৰ্ড অফিসত আপুনি কুৰিয়াৰ কৰিবলগীয়া হয় কিন্তু फ्रेंड আজিৰ এইটো ভিডিওত আমি জানিম যে কোনো ধৰণৰ ডকুমেন্টস আপলোড নকৰাকৈ আৰু কোনো ধৰণৰ ডকুমেন্টস পেন কাৰ্ড অফিসত কুৰিয়াৰ নকৰাকৈ কেনেদৰে আমি সম্পূৰ্ণ পেন কাৰ্ডখন বনাব পাৰো फ्रेंड আপুনি মাত্ৰ 110 টকাৰ বিনিময়ত এখন পেন কাৰ্ড বনাব পাৰে যিখন আপুনি যদি আপুনি কোনোবা মানুহক দি বনাব বিচাৰে তেন্তে ইয়াত আপোনাৰ পৰা 200-150 টকা লৈ ল'ব সো फ्रेंड ভিডিওটো অকনো এস্কেপ নকৰাকৈ শেষলৈকে চাই থাকিব মই আপোনাক দেখম কেনেদৰে সম্পূৰ্ণ পেন কাৰ্ডখন আপুনি অনলাইনত এপ্লাই কৰিব পাৰে সো फ्रेंड ইয়াৰ আগতে আপোনাক এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুন আহিছে তেন্তে আমাৰ চেনেলটো প্ৰথমে সাবস্ক্ৰাইব কৰি ল'ব আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত সার্চ বাৰত টাইপ কৰিব OnlinePan এপ্লিকেশন এটু লিখি আপুনি সার্চ কৰি দিব ইয়াৰ পিছত আপোনাৰ ওচৰত এনেকুৱা এখন পেজ খোল খাব আপুনি প্ৰথম যেটো অপচন দেখিবলৈ পাইছে OnlinePan এপ্লিকেশন NSDL এটুত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ ওচৰত এনেকুৱা এখন পেজ খোল খাব ইয়াত আপুনি দুটা অপচন দেখিবলৈ পাব এটা হৈছে এপ্লাই অনলাইন আৰু আন এটা হৈছে ৰেজিষ্টাৰ্ড ইউজাৰত যদি আপুনি ক্লিক কৰে তেন্তে ইয়াত দেখিবলৈ পাব টেম্পৰাৰী টোকেন নাম্বাৰ ইমেইল আইডি ডেট অফ বাৰ্থ অৰ্থাৎ আপুনি যদি আগতে ৰেজিষ্টাৰ কৰি ৰাখিছে তেন্তে আপোনাৰ ওচৰত টোকেন নাম্বাৰটো ৰাখিব ইয়াৰ পৰা আপুনি এইবোৰ লিখি লগইন হ'ব পাৰে আমি যেহেতু নতুন এপ্লাই কৰিবলৈ আহিছো গতিকে আমি এপ্লাই অনলাইনত ক্লিক কৰিব লাগিব ইয়াত প্ৰথম যেটো অপচন দেখিবলৈ পাইছে এপ্লিকেশন টাইপটো আপুনি নিউ পেন ইণ্ডিয়ান সিটিজেন এটুত ক্লিক কৰি দিব ইয়াৰ পিছত আপোনাৰ ক্যাটাগৰীটো আপুনি ইন্ডিভিজুৱেল সিলেক্ট কৰি ল'ব ইয়াৰ পিছত আমাৰ ওচৰত আহিছে এপ্লিকেন্ট ইনফৰমেশন ইয়াত প্ৰথম যেটো অপচন দেখিবলৈ পাইছে এটু দিয়া আছে টাইটেলটো আপুনি সিলেক্ট কৰি ল'ব আপুনি যদি মেইল হয় তেন্তে মেইলটো দিব আৰু ফিমেল হয় যদি ফিমেলটো দিব ইয়াৰ পিছত আমাৰ নামটো দিব লাগে প্ৰথম দিয়া আছে লাষ্ট নেম সাৰনেম ইয়াৰ পিছত দিয়া আছে ফাৰ্স্ট নেম ইয়াৰ পিছত আছে মিড নেম সো মই প্ৰথমে ফাৰ্স্ট নেমটো টাইপ কৰিলো সো फ्रेंड মই ফার্স্ট নেমটো টাইপ কৰি আছো ইয়াত মই আপোনাক দেখাবলৈ বহুত অসুবিধা হৈ আছে কাৰণ কিবোৰ্ডখনে গোটেই স্ক্ৰিনখন আগুৰি ৰাখিছে फ्रेंड মই বাকি প্ৰসেসটো মই মোৰ ল্যাপটপত দেখুৱাই আছো আপুনি ইয়াতে কৰিলে পাৰিব কোনো ধৰণৰ অসুবিধা নাই সেম টু সেম মোবাইলত যেনেকুৱা ল্যাপটপতে তেনেকুৱা মই আপোনাক ভালদৰে দেখাবৰ কাৰণে আপোনাৰ যাতে কোনো কনফিউজন নহয় সেইকাৰণে মই ল্যাপটপত দেখুৱাই আছো আপোনাক আপুনি প্ৰথমে এইখন ফিলআপ কৰি ল'ব মই নেক্সট স্টেপ যেটো আছে সেইটো ল্যাপটপত দেখুৱাই আছো আপোনাক আপোনাৰ ডেট অফ বাৰ্থটো দি দিব ইমেইল আইডিটো দি দিব ইয়াৰ পিছত মোবাইল নাম্বাৰটো দি দিব ইয়াৰ পিছত তলত যেটো ক্যাপচা আছে এই ক্যাপচাটো তলত বহুৱাই দিব ইয়াৰ পিছত সাবমিটত ক্লিক কৰি দিব সো फ्रेंड মই নেক্সট প্ৰসেসটো ল্যাপটপত দেখুৱাই আছো আপুনি ইয়াত সাবমিট কৰি হেতু যাবগৈ তো फ्रेंड যেতিয়া আপুনি সাবমিটত ক্লিক কৰিব তেতিয়া আপোনাৰ এনেকুৱা এখন পেজত খোল খাব যত লিখা থাকিব উই থ্যাংক ইউ ফৰ ইউজিং OnlinePan এপ্লিকেশন সার্ভিস অফ NSDL আৰু ইয়াত লিখা আছে ইউৰ ৰিকুৱেষ্ট ইজ সাকসেসফুলি ৰেজিষ্টাৰ্ড উইথ টোকেন নাম্বাৰ আপোনাক টোকেন নাম্বাৰ দিয়া হৈছে আৰু এটো কোৱা হৈছে যে এণ্ড the same has been sent to your email id এইটো আপোনাৰ ইমেইল আইডিটো পঠোৱা হৈছে এতিয়া আপুনি কন্টিনিউ পেন এপ্লিকেশন ফৰ্মত ক্লিক কৰি দিব ইয়াৰ পিছত আপোনাৰ এনেকুৱা এখন পেজ খোল খাব যত লিখা আছে পাৰ্সোনাল ডিটেইলছ এটো আপুনি কমপ্লিট কৰিব লাগে ইয়াত লিখা আছে কেনেকুৱা আপুনি ডকুমেন্টস সাবমিট কৰিব বিচাৰে ইয়াত তিনিটা অপচন দিয়া আছে ইয়াৰ পৰা আপুনি যিকোনো এটা বাছনি কৰিব পাৰে ইয়াৰ প্ৰথম যেটো অপচন ইয়াত লিখা আছে সাবমিট ডিজিটালি ড্ৰ eKYC সাইন ইন পেপাৰলেছ ইয়াত দ্বিতীয়টো দিয়া আছে সাবমিট স্ক্যানিং ইমেজ ড্ৰ সাইন ইন অৰ্থাৎ আপুনি স্ক্যানিং কৰি দিব পাৰে ইয়াত তৃতীয়টোত আছে ফৰৱাৰ্ড এপ্লিকেশন ডকুমেন্টস ফিজিক্যালি ইয়াত কিছুমান অফিচিয়ালি ইম্পৰ্টেন্ট ইনস্ট্ৰাকশন দিয়া আছে এইটো আপুনি চাই ল'ব আমি যেহেতু কোনো ধৰণৰ ডকুমেন্টস আপলোড কৰিব নিবিচাৰো গতিকে আমি প্ৰথম যেটো অপচন আছে এইটোত ক্লিক কৰিব লাগিব ইয়াৰ পিছত আমি অলপ স্ক্ৰল ডাউন কৰি ইয়াত আধাৰ নাম্বাৰ এটো আমি দিব লাগে আমাৰ আধাৰ নাম্বাৰটো দি দিম ইয়াৰ পিছত ইয়াত আমি আৰু একো ফিলআপ কৰিব নালাগে কাৰণ আমি প্ৰথম পেজখনত ফিলআপ কৰি লৈছো এখন ইয়াত আমি অকল জেন্ডাৰটো সিলেক্ট কৰিম
মেল নে ফিমেল সিলেক্ট কৰি ল'ব ইয়াৰ পিছত আছে পেৰেণ্ট নেম টু বি প্ৰিণ্টেড অন দ্য পেন কাৰ্ড অৰ্থাৎ পেন কাৰ্ডৰ ওপৰত আপুনি পেৰেণ্টছ নেম আপোনাৰ ফাদাৰ নেম নে মাদাৰ নেম দিব এইটো আপুনি সিলেক্ট কৰি ল'ব মই বাৰু এতিয়া ফাদাৰ নেমে ৰাখি দিছোঁ ইয়াৰ পিছত আপোনাৰ ফাদাৰ নেম লাষ্ট নেমটো দিব ফাৰ্ষ্ট নেম আৰু মিড নেমটো দি দিব ইয়াৰ পিছত আহিছে মাদাৰ নেম অপশ্যনেল অৰ্থাৎ এইটো আপুনি দিলেই পাৰিব নিদিলেই পাৰিব এতিয়া আপুনি নেক্সটত ক্লিক কৰি দিব ইয়াত আপোনাৰ পেজখন সেভ কৰিবলৈ কৈ আছে আপুনি ইয়াত ওকে কৰি দিব ওকে কৰি দিয়াৰ পিছত সেভ ড্ৰাফটত ক্লিক কৰি দিব কেতিয়াবা যদি সাৰ্ভাৰৰ কোনো প্ৰবলেম হয় তেন্তে আপুনি যিবোৰ ফিল আপ কৰিছিলে সেইবোৰ নোযোৱাৰ কাৰণে আপোনাৰ এখন সেভ কৰাৰ কাৰণে কৈ আছে আপুনি সেভ কৰি ল'লে সকলো থাকি যাব ইয়াত দেখুৱাই আছে ইয়ৰ ডিটেইলছ আৰ সাকসেসফুলি সেভড আপোনাৰ ডিটেইলছবোৰ সকলো সেভ হৈ আছে এতিয়া আমি 3 নম্বৰ অপশ্যন যিটো আছে এইটো আমি কমপ্লিট কৰিব লাগে কন্টেক্ট এণ্ড আদাৰ ডিটেইলছ ইয়াত প্ৰথম যেটো অপশ্যন আছে ইয়াত দিয়া আছে সোর্স অফ ইনকাম অর্থাৎ আপোনাৰ কোনো ইনকাম থাকিলে ইয়াত টিক মার্ক কৰি দিব আৰু যদি ইনকাম নাথাকে তেন্তে নো ইনকামত ক্লিক কৰি দিব ইয়াৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব ইয়াত দেখিবলৈ পাব এড্ৰেছ ফৰ কমিউনিকেশ্যন অৰ্থাৎ ইয়াত আপুনি পঢ়িলে সকলো গম পাব ইয়াৰ উপৰিও মই আপোনাক সংক্ষেপে কৈ আছোঁ যে ইয়াত কৈ আছে যে আপোনাৰ আধাৰ কাৰ্ডৰ পৰা সকলো তথ্য লৈ লোৱা হ'ব যিটো আধাৰ কাৰ্ডৰ নম্বৰ আপুনি দিছিলে পেন কাৰ্ডৰ বাবে যিখিনি লাগতিয়াল সকলো লৈ লোৱা হ'ব ইয়াত আপুনি কোনো ধৰণৰ ফৰ্ম ভৰিব নালাগে ইয়াত অকল আপুনি আপোনাৰ কাউন্ট্ৰি কোডটো সিলেক্ট কৰি ল'ব ইয়াত মই ইণ্ডিয়া দি আছোঁ ইণ্ডিয়া দি দিব আপুনি ইয়াত আপোনাৰ এৰিয়া এছটিডি কোড এৰিয়া কোডটো দি দিব ইয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব আমাৰ 3 নম্বৰ অপশ্যনটো কমপ্লিট হৈ গ'ল এতিয়া আমি 4 নম্বৰ অপশ্যন যেটো আছে এইটো কমপ্লিট কৰিব লাগে ইয়াত দিয়া আছে এৱ কোড ইয়াত তলত বহাব লাগে এতিয়া যদি আমাৰ এৱ কোড জনা নাথাকে তেন্তে অলপ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিবলৈ ইয়াত দিয়া আছে ফৰ হেল্প অন এৱ কোডৰ বাবে হেল্প দি আছে আপুনি ইণ্ডিয়ান সিটিজেন সিলেক্ট কৰিব ইয়াত আপোনাৰ ষ্টেটখন সিলেক্ট কৰি ল'ব কোনখন ষ্টেট হয় আপুনি সিলেক্ট কৰিব ইয়াত আপোনাৰ সিটিখন সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত ইয়াত আমাৰ বহু এৱ কোড আহি আছে ইয়াত আপোনাৰ নিয়াৰেষ্ট যিখন হয় এখন বাছনি কৰি সিলেক্ট কৰি ল'ব ইয়াৰ পিছত নেক্সট কৰি দিব নেক্সট কৰাৰ পিছত ইয়াত দিয়া আমাৰ সকলো এৱ কোড আহি গৈছে ইয়াত আমি অকল তলত গৈ নেক্সট কৰি দিব লাগে ইয়াৰ পিছত আমাৰ 5 নম্বৰ অপশ্যনটো কমপ্লিট কৰিব লাগে ডকুমেন্টছ ডিটেইলছ ইয়াত কেনেকুৱা ধৰণৰ ডকুমেন্টছ দিব লাগে প্ৰুফ অফ আইডেন্টিটি ইয়াত আমি প্ৰুফ অফ আইডেন্টিটি কাৰণে দিব লাগে প্ৰুফ অফ এড্ৰেছ আৰু প্ৰুফ অফ ডেট অফ বাৰ্থ ইয়াত আমি একো দিব নালাগে কাৰণ আমাৰ আধাৰ কাৰ্ডৰ পৰা সকলো লৈ লোৱা হৈছে ইয়াৰ পিছত অলপ স্ক্ৰল ডাউন কৰি এই অপশ্যনটোত ক্লিক কৰি ইয়াত হিমসেল্ফ লগাই দিব ইয়াৰ পিছত আপোনাৰ প্লেসখন দি দিব ইয়াত ইয়াৰ পিছত সাবমিট কৰি দিব সাবমিট কৰাৰ পিছত আপোনাৰ ওচৰত তেনেকুৱা এখন পেজ খোল খাব ইয়াত লেখা আছে প্লিজ ভেৰিফাই দ্য কমপ্লিট এপ্লিকেশ্যন ফৰ্ম এণ্ড কনফাৰ্ম আপোনাৰ ফৰ্মখন আকৌ এবাৰ ভেৰিফাই কৰিবলৈ দিছে ইয়াৰ পৰা আপুনি চাই ল'ব কিবা যদি ভুল হয় তেন্তে আপুনি এডিট কৰিব পাৰে ইয়াৰ পিছত লাষ্টত প্ৰসিডত ক্লিক কৰি দিব প্ৰসিডত ক্লিক কৰাৰ পিছত আমাৰ ওচৰত এনেকুৱা এখন পেজ খোল খাব ইয়াত দেখিব লাগিব মোড অফ পেমেন্ট আপুনি কেনেকুৱা পেমেন্ট কৰিব বিচাৰে আপুনি অনলাইনৰ মাধ্যমত পেমেন্ট কৰিব লাগিব ইয়াত সব অনলাইনত ক্লিক কৰাৰ পিছত পেমেন্ট চাৰ্জ ইনফৰমেশন আহিছে ইয়াত আপোনাৰ পেমেন্ট চাৰ্জ কৰা হ'ব 112 টকা 75 পইচা ইয়াৰ পৰা কাটা হ'ব ইয়াৰ পৰা আপুনি নেট বেংকিংৰ সহায়তো কৰিব পাৰে পেমেন্ট এতিয়া আপুনি লাষ্টত গৈ কিছুমান কন্ডিশন দেখিবলৈ পাব এটো আপুনি চাই ল'ব চাই পেলাই আই এগ্ৰি টু দা টাৰ্ম অফ সাৰ্ভিসত টিক মাৰ্ক লগাই দিব ইয়াৰ পিছত আপুনি প্ৰসিড টু পেমেন্টত ক্লিক কৰি দিব ইয়াৰ পিছত আপোনাৰ ওচৰত তেনেকুৱা এখন পেজ খোল খাব আপুনি ইয়াত দেখিবলৈ পাব কনফাৰ্ম পেমেন্ট আপোনাৰ কনফাৰ্ম পেমেন্ট 112 টকা 75 পইচা কটা হ'ব আৰু ইয়াত আপোনাক এটা ট্ৰানজাকচন আইডি দিয়া হ'ব আপুনি এতিয়া পে কনফাৰ্মত ক্লিক কৰিব ইয়াৰ পিছত আপোনাৰ ওচৰত এনেকুৱা এখন পেজ খোল খাব আপুনি ইয়াত চাব যে কাৰ্ড নাম্বাৰ আপোনাৰ কাৰ্ড নাম্বাৰটো দি দিব ইয়াৰ এক্সপায়াৰি ডেট ইয়াৰ সিভিভি নাম্বাৰ আৰু কাৰ্ড হোল্ডাৰ নেম এটো দিব ইয়াৰ পিছত আপুনি মেক পেমেন্টত ক্লিক কৰি দিব
মেক পেমেণ্টত ক্লিক কৰিলে আপোনাৰ পইচাটো কটা হ'ব পেন কাৰ্ডৰ বাবে। ফ্ৰেণ্ড মই বাৰু এতিয়া মেক পেমেণ্টত ক্লিক নকৰোঁ কাৰণ মই এতিয়া এপ্লাই কৰিবলৈ যোৱা নাই। ইয়াৰ পিছত আপোনাক মেক পেমেণ্টত ক্লিক কৰাৰ পিছত আপোনাক এখন ৰিচিপ্ট দিয়া হ'ব। এই ৰিচিপ্টখন কেনেকুৱা মই আপোনাক দেখুৱাই আছোঁ। মই আগতে কিছুমান এপ্লাই কৰিছিলোঁ পেন কাৰ্ড আৰু সেইবোৰৰ স্ক্ৰীনশ্বট ৰাখি থৈছিলোঁ। মই এই স্ক্ৰীনশ্বটবোৰ আপোনাক দেখুৱাই আছোঁ। মেক পেমেণ্টত ক্লিক কৰাৰ পিছত আপোনাক এখন পেমেণ্ট ৰিচিপ্ট দিয়া হ'ব। সেই পেমেণ্ট ৰিচিপ্টখনত আপুনি যদি কণ্টিনিউ কৰিব তেতিয়া আপোনাৰ ওচৰত এনেকুৱা এখন পেজ খোল খাব। ইয়াত দেখিবলৈ পাব অথেণ্টিকেট আদাৰ টু প্ৰচিড ফাৰ্ডাৰ। ইয়াত আপুনি এইখন পেজৰ একেবাৰে লাষ্টত যাব। লাষ্টত গৈ দেখিবলৈ পাব অথেণ্টিকেট বুলি এটা অপশ্যন আছে, এইটোত আপুনি ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনাৰ ওচৰত এনেকুৱা এটা পেজ আহিব যিটোত লিখা থাকিব কনফাৰ্ম KYC চাইন ইন। এইটোত আপুনি ক্লিক কৰিব। ইয়াৰ পিছত আপোনাৰ ওচৰত তেনেকুৱা এখন পেজ আহিব। ইয়াত তলত যিটো খালী বক্স দেখি আছে এই বক্সটোত এটা OTP বহুৱাব লাগে। সেই OTPটো আপোনাৰ আধাৰ কাৰ্ডত যিটো নাম্বাৰ দি আছে সেই নাম্বাৰত এটা OTP আহিব। এই OTPটো বহুৱাই আপুনি ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ ওচৰত তেনেকুৱা এখন পেজ খোল খাব। এইখন আপুনি পেন কাৰ্ড হিচাপত ব্যৱহাৰ কৰিব পাৰে যেতিয়ালৈকে আপোনাৰ পেন কাৰ্ডখন নাহে। আপুনি এখন ইয়াৰ পৰা ডাউনলোড কৰি ৰাখি দিব। ইয়াৰ পিছত আপুনি প্ৰিণ্ট আউট লৈ ল'ব এটা। চ' ফ্ৰেণ্ড আজিৰ ভিডিঅ'টোত ইমানখিনি আছিল। যদি আপুনি একো বুজি নাপায় বা কিবা প্ৰব্লেম হয় তেন্তে আমাৰ ভিডিঅ'ত কমেণ্টত গৈ জনাব, আমি নিশ্চয় হেল্প কৰিম। আৰু ফ্ৰেণ্ড আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।